ব্রেকিং নিউজ পাণ বজাৰৰ ডন বস্কো স্কুলৰ স্বাস্থ্য বিভাগৰ দল শিক্ষানুষ্ঠানখনত উপস্থিত প্ৰশাসনৰ লোক কাইলৈ হ'বলগীয়া পৰীক্ষাসমূহ বাতিলৰ দাবী জনাইছে অভিভাৱকসকলে অনলাইন পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰামৰ্শ দিছে অভিভাৱকে পাণ বজাৰ ডন বস্কোৰ দুই শিক্ষয়িত্ৰী কোভিড পজিটিভ হোৱাৰ পিছতে এই পদক্ষেপ গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে পুনৰ এবাৰ জনাইছো পাণ বজাৰৰ ডন বস্কো স্কুলৰ স্বাস্থ্য বিভাগৰ দল উপস্থিত হৈছে শিক্ষানুষ্ঠানখনত উপস্থিত হৈছে প্ৰশাসনৰ লোক লগতে অভিভাৱকসকল আছে আৰু অভিভাৱকসকলে বিচাৰিছে যাতে যিহেতু কাইলৈৰ পৰা পৰীক্ষা গতিকে এই পৰীক্ষাসমূহ অনলাইন যোগে হওক বুলি অভিভাৱকসকলে ইতিমধ্যে জনাইছে পৰামৰ্শ তেওঁলোকে দিছে পাণ বজাৰ ডন বস্কোৰ দুগৰাকীকৈ শিক্ষয়িত্ৰীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে গতিকে তাৰ পাছতে স্বাস্থ্য বিভাগৰ লোক তাত উপস্থিত হৈছে আৰু প্ৰশাসনৰ লোকো উপস্থিত হৈছে অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি মহানগৰীত পুনৰ কৰোণাৰ আতংকৰ সৃষ্টি হৈছে খবৰ অব্যাহত ৰাখিম।